সচৰাচৰ ক'বলৈ গ'লে আজি বৰ দুৰ্ভাগ্যজনক কথা, এইটো যিটো আমাৰ ৰুমালীয়ৰ যিটো হেৰি আহি আছে। গতিকে আমাৰ গোলাঘাটৰ বিভিন্ন প্ৰান্তত আজি ধৰক একফালৰ পৰা যদি আপোনাক ক'বলৈ যায়, জামুগুৰি আপোনাৰ নগুৰা এইটো এৰিয়াত এজোপা পৰিছে, আপোনাৰ আমাৰ মইনাপাৰাত পৰিলে, আপোনাৰ মইনাপাৰাত দুটা জেগাত পৰিছে, আপোনাৰ পংকাত পৰিছে, আপোনাৰ নুমলীগড়ত পৰিছে, 39ত পৰিছে, আৰু আপোনাৰ দেৰগাঁৱত পৰিছে। আমি সকলোতে, আমাৰ ষ্টাফ সকলোতে আছে, আমি এই ধৰণে সকলোতে আমি ৰাস্তা ক্লিয়াৰ কৰি আছোঁ, আৰু আমাৰ কিছুমান মানুহৰ ঘৰতো পৰিছে, আমি মানুহৰ ঘৰতো গৈ পেলাই ৰাস্তা ক্লিয়াৰ কৰি আছোঁ। বহুত লোক আঘাতপ্ৰাপ্ত হৈছে, চাওক এইটোতো দুৰ্যোগপূৰ্ণ কথা, এইটো বৰ দুখ লগা বিষয়। গতিকে মানুহৰ এই ধুমুহাত ক্ষতি হোৱাটো আচলতে দুৰ্ভাগ্যজনক বিষয় বুলি ক'ব লাগিব। আজিৰ তাৰিখত হঠাৎ অহা হেৰি এটা, তথাপিতো প্ৰশাসনৰ ফালৰ পৰা যথেষ্ট সতৰ্ক দি থৈছিলে, তথাপিতো এইটো আৰু ক'ব নোৱাৰি আৰু, যিবিলাক মানুহৰ আহত হৈছে তেখেতসকলৰ আচলতে দুৰ্ভাগ্যজনক বিষয় বুলি আপুনি আখ্যা কৰিব পাৰি আৰু। গছ পৰি পেলাই বাগানটা ভাঙিলে, মানে বাগানটাৰ বাগানটো লাগিলে মূৰত আৰু পিঠিত। প্ৰায় 12:30 হৈছিলে আজি ৰাতিপুৱাই, যাম অকণমান আগতো লেটেকো আছে মোৰ ফুলনি। উমা কুমাৰী ছেত্ৰী, উমা কুমাৰী ছেত্ৰী হয়, বৰ্তমান তেওঁ ইয়াত চিকিৎসালয়ত দেখুওৱা হৈছে ন? হয়, ইতিমধ্যে এডমিট কৰাইছে হেৰি হয়।